খবর যদি এই মুহূর্তত প্রথম রাউন্ডৰ ফলাফল অনুসৰি মেজিক নাম্বাৰ স্পৰ্শ কৰিছে কংগ্ৰেছে কংগ্ৰেছৰ 36 ফলাফল 46 46 মেজিক নাম্বাৰ স্পৰ্শ কৰিছে 90 আসনৰ বাবে এই ভোট গণনা অনুষ্ঠিত হৈছিল আৰু এই মুহূৰ্তত 84 আসন অৰ্থাৎ এতিয়াও 6 আসনৰ প্ৰথম ৰাউণ্ডৰ ফলাফল পাবলৈ বাকী আছে আমি সেই ফলাফলো জনাম কিন্তু 84 আসনৰ ভিতৰতে 46 আসন অৰ্থাৎ ইয়াত কংগ্ৰেছে মেজিক নাম্বাৰ স্পৰ্শ কৰিছে এই প্ৰথম ৰাউণ্ডৰ ফলাফলে যদি আজি অব্যাহত থাকে সমগ্র দিনটোৰ বাবে তেনেহলে নিশ্চিতভাৱে ক'ব পাৰি যে কংগ্ৰেছে তাত চৰকাৰ গঠন কৰিব 46 কংগ্ৰেছৰ সংখ্যা 46 84 তথ্য আহিছে প্ৰথম ৰাউণ্ডৰ গণনাৰ 90 আসনৰ বাবে ইয়াত নিৰ্বাচন অনুষ্ঠিত হৈছিল 34 আমি কথা পাতি আছো ভূপেশ বাঘেল তেওঁ এজন শক্তিশালী নেতা এই ভূপেশ বাঘেলৰ বিৰুদ্ধে কেইবাটাও অভিযোগ উঠিছিল তাৰ ভিতৰত আটাইতকৈ বেছি চৰ্চাত আহিছিল মহাদেৱে শেষ নিৰ্বাচনৰ প্ৰচাৰ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পাছত আচলতে মহাদেৱ এপৰ কেলেংকাৰী ওলাইছিলে আৰু ইয়াত কেইবাজনো বলিউডৰ চিত্ৰতাৰকা জড়িত হৈ পৰিছিলে তেওঁলোকক সমন দিয়া হৈছিল তেওঁলোকক জেৰা কৰিছিল আৰু বিজেপিয়ে নিৰ্বাচনী সভাসমূহত অভিযোগ কৰিছিল যে ইয়াৰ বৃহৎ পৰিমাণৰ ধন ইয়াত কংগ্ৰেছৰ নেতাসকলে মুখ্যমন্ত্ৰীয়ে লাভ কৰিছিল আৰু এই কেলেংকাৰীৰ আঁৰত মুখ্যমন্ত্ৰী থকা বুলি অভিযোগ কৰিছিল কিন্তু সেই অভিযোগে কিমান কামত দিলে সেয়া কিছু সময়ৰ পিছত আৰু অধিক স্পষ্ট হ'ব এই মুহূৰ্তত মেজিক নাম্বাৰ স্পৰ্শ কৰিছে পাৰ্থ হয় এই মুহূৰ্তত ছত্তীশগড়ে মেজিক নাম্বাৰ স্পৰ্শ কৰিছে যদিও জয়লাভ কৰাৰ কোনো খবৰ আমাৰ ফালে অহা নাই আমি পুনৰ কৈছোঁ 2018 চনত মন কৰক 68 আসনত কংগ্ৰেছ জয়লাভ কৰিছিল আৰু ভোট লাভ কৰিছিল 43% বিজেপিতকৈ পাৰ্থক্য বহু বেছি গতিকে তেওঁলোকে যদিও যদিও 68খনৰ পৰা আসন লাভৰ সংখ্যা কমি 10খনো কমে বা 15খনো কমে তেতিয়াও তেওঁলোক মেজিক নাম্বাৰ স্পৰ্শ কৰাৰ এক পৰিস্থিতি থাকিব আৰু এতিয়া প্ৰথমটো পৰ্যায়ৰ পিছত প্ৰথমটো ৰাউণ্ডৰ পিছত যি ট্ৰেণ্ড পৰিলক্ষিত হৈছে সেই ট্ৰেণ্ডৰ পৰা ক'ব পাৰি 36 মেজিক নম্বৰ কংগ্ৰেছে স্পৰ্শ কৰিলে এতিয়া প্ৰশ্নটো হয় সুদীৰ্ঘকাল ৰমন সিং সুদীৰ্ঘকাল মুখ্যমন্ত্ৰী হৈ থকাৰ পিছত ৰমন সিঙক প্ৰত্যাহ্বান জনাই ভূপেশ বাঘেল মুখ্যমন্ত্ৰী হৈছিল ৰমন সিঙক পৰাজিত কৰি ভূপেশ বাঘেল মুখ্যমন্ত্ৰী হৈছিল ভূপেশ বাঘেলে 5 বছৰৰ কাৰ্যকালত এনে কি কাম কৰিলে যে ছত্তীশগড় ৰাইজে তেওঁক পুনৰ বিচাৰিছে এনে কি কাম কৰিলে সেই ধৰণৰ প্ৰশ্নবোৰ উত্থাপিত হৈছে বিশেষকৈ কংগ্ৰেছে শীৰ্ষ পৰ্যায়ৰ পৰা বা হাইকমাণ্ডৰ কংগ্ৰেছে যি কাষ্ট চেঞ্চাছৰ এক প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে বিশেষকৈ জাতিগত জনগণনাৰ এক প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল সেই প্ৰতিশ্ৰুতিক ছত্তীশগড়ৰ ৰাইজে গ্ৰহণ কৰিলে নেকি কাৰণ ছত্তীশগড়ত OBCৰ জনসংখ্যাৰ এটা ছাবষ্টেঞ্চিয়েল জনসংখ্যা OBCৰ আছে ছত্তীশগড়ত আদিবাসী লোকসকলো আছে আদিবাসীসকলৰ কাৰণে অন্য প্ৰতিশ্ৰুতি আছিল কংগ্ৰেছে 5টাৰ পৰা 6টা গেৰেণ্টি আগবঢ়াইছিল ছত্তীশগড় আৰু তেলেংগানাত বা আন আন ৰাজ্যসমূহত গতিকে কংগ্ৰেছৰ এই প্ৰতিশ্ৰুতিসমূহক বা ভূপেশ বাঘেলে 2018 চনত যি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল সেই প্ৰতিশ্ৰুতিসমূহ সফলভাৱে ৰূপায়ণ কৰাত তেওঁ সক্ষম হ'ল দ্বিতীয় এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ মধ্যপ্ৰদেশত বিজেপিয়ে মেজিক নাম্বাৰ স্পৰ্শ কৰিছে মধ্যপ্ৰদেশত 117 আসনত অগ্ৰগতি লাভ কৰিছে 230 আসনত নিৰ্বাচন অনুষ্ঠিত হৈছিল 115 ইয়াৰ মেজিক নাম্বাৰ 116 মেজিক নাম্বাৰ আৰু 1 আসন অধিক এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি আছে মেজিক নাম্বাৰ স্পৰ্শ কৰিছে অৰ্থাৎ মধ্যপ্ৰদেশত এই যি প্ৰথম ৰাউণ্ডৰ ফলাফল এই ফলাফলে যদি চূড়ান্ত ফলাফল হয় তেনেহ'লে মধ্যপ্ৰদেশত দেখিবলৈ পোৱা যাব যে বিজেপিয়ে চৰকাৰ গঠন কৰিব অৱশ্যে কংগ্ৰেছ পিছে পিছে আগবাঢ়ি আছে 93খন আসন আৰু যি এক্সিট পোল আছিল এক্সিট পোলত কংগ্ৰেছক যথেষ্ট শক্তিশালী স্থিতি দিয়া হৈছিল এক্সিট পোলসমূহত যদিও এই পৰ্যন্ত একো ক'ব নোৱাৰি কাৰণ এয়া অতি প্ৰাথমিক তথ্য প্ৰাথমিক ধাৰা যিকোনো মুহূৰ্তত সলনি হ'ব পাৰে পাৰ্থ আপোনাৰ পৰা মধ্যপ্ৰদেশৰ বিষয়ে জানিব বিচাৰিছোঁ আমি যদি মধ্যপ্ৰদেশলৈ যাওঁ মধ্যপ্ৰদেশৰ 2018 চনৰ তথ্য কিছু বিশ্লেষণ কৰোঁ মধ্যপ্ৰদেশত 2018 চনত যদিও কমলনাথৰ চৰকাৰ হৈছিল সেই চৰকাৰৰ কালক্ৰমত পতন হৈছিলে দুজন গুৰুত্বপূৰ্ণ নেতা বৰ্তমান কংগ্ৰেছৰ মধ্যপ্ৰদেশৰ পৰা দিগ্বিজয় সিং প্ৰাক্তন মুখ্যমন্ত্ৰী মধ্যপ্ৰদেশৰ আৰু কমলনাথ প্ৰাক্তন মুখ্যমন্ত্ৰী গতিকে কিন্তু এইবাৰ দেখা পোৱা গৈছে কমলনাথক সমস্ত দায়িত্ব অৰ্পণ কৰা হৈছে মধ্যপ্ৰদেশৰ বেলিকা অৰ্থাৎ তেওঁৱেই যদিহে কংগ্ৰেছ জয়লাভ কৰিবলৈ সক্ষম হয় বা মেজিক নাম্বাৰ স্পৰ্শ কৰে তেতিয়া কমলনাথে মুখ্যমন্ত্ৰী প্ৰাৰ্থী হ'ব কিন্তু এই মুহূৰ্তত বিজেপিয়েহে মধ্যপ্ৰদেশত মেজিক নম্বৰ স্পৰ্শ কৰা পৰিলক্ষিত হৈছে অৰ্থাৎ আপুনি যিধৰণে কৈছে লাডলি বেহনা যি আঁচনি যোজনা সেই যোজনাৰ প্ৰতিশ্ৰুতিয়ে কিছু আকৰ্ষিত কৰিলে মধ্যপ্ৰদেশৰ জনতাক যাৰ পৰিপ্ৰেক্ষিতত এই মুহূৰ্তত এই বিজেপি আকশ্যনত থকা বা বিজেপিয়ে মেজিক নাম্বাৰ স্পৰ্শ কৰা ছবিখন আমাৰ সন্মুখত আহি পৰিছে কিন্তু দুটাই প্ৰশ্ন ছত্তীশগড়ত বিজেপি আগস্থানত নাই ছত্তীশগড়ত বিজেপি ট্ৰেইল হৈ আছে বিজেপি চৰকাৰ গঠন কৰাৰ দিশে ছত্তীশগড় অগ্ৰসৰ হোৱা নাই আৰু মধ্যপ্ৰদেশত অগ্ৰসৰ হৈছে যি দুখন ৰাজ্য এসময়ত এখন ৰাজ্য আছিল গতিকে কাৰণ কি সেইবোৰ বিশ্লেষণৰ এই মুহূৰ্তত অৱকাশ আমি পাইছোঁ ছত্তীশগড়ত চাগৈ কাষ্ট চেঞ্চাছ কংগ্ৰেছৰ যি জাতিগত জনগণনাৰ প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি ছত্তীশগড় ৰাইজে গ্ৰহণ কৰিলে মধ্যপ্ৰদেশত চাগৈ সেই জাতিগত জনগণনাৰ যি প্ৰতিশ্ৰুতি কংগ্ৰেছৰ সেয়া গ্ৰহণ নকৰিলে বা কংগ্ৰেছৰ আন আন যিবোৰ প্ৰতিশ্ৰুতি আছিল সেই প্ৰতিশ্ৰুতিসমূহক ৰাইজে গ্ৰহণ নকৰাৰ পৰিপ্ৰেক্ষিতত আমি আজিৰ দিনটোত এই ফলাফল এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে পৰাগ হয় হৰিচন্দ্ৰ
দুখন রাজ্যত এই কথাটো স্পষ্ট হৈ গ'ল যে বিজেপিয়ে মেজিক নাম্বাৰ স্পৰ্শ কৰিছে ফাৰ্ষ্ট ৰাউণ্ড আৰু এখন ৰাজ্যত কংগ্ৰেছে ফাৰ্ষ্ট ৰাউণ্ড মেজিক নাম্বাৰ স্পৰ্শ কৰিছে এতিয়া আমি অপেক্ষা কৰি আছোঁ তেলেংগানালৈ নহয় গোটেই কথাটো এনেকুৱা যে এনেকুৱা ফলাফল হ'ব পাৰে এই ধাৰণা কিন্তু প্ৰায়বোৰ পৰ্যবেক্ষকৰে আছিল আপুনি এক্সিট পোলসমূহতো দেখিব যে ৰাজস্থানতো দিছিলেই আৰু এই দুখনত তাপ বুলি কৈছিল গোটেইবিলাকত তাপ বুলি কৈছিল কিন্তু বিগত কেইবাটাও নিৰ্বাচন ধৰি আপুনি লক্ষ্য কৰিলে দেখিব যে সেই তাপৰ মাজতে কিন্তু এই মুহূৰ্তত 117 আৰু 93 হৈছে ইয়াৰ আগত আপোনাৰ যেতিয়া মধ্যপ্ৰদেশত বিজেপি জিকিছিল যোৱাবাৰক বাদ দি যোৱাবাৰটো বাৰু ভাগিলে চৰকাৰখন তাত আপোনাৰ এই 93 আসন পোৱা মধ্যপ্ৰদেশত আপোনাৰ 200 আসনৰ ভিতৰত সিও এটা ভাল ফলাফল এই যে 105 আৰু 83 ৰাজস্থানৰ হিষ্ট্ৰি চাওক আপুনি পাঁচ বছৰ কংগ্ৰেছ সলনি হৈ যায় পাঁচ বছৰ যিকে কিন্তু হাৰাটোৱে আপোনাৰ 35-40 পাই হাৰে এখন কিন্তু এইবাৰ দেখিব যে কংগ্ৰেছ হাৰিব ৰাজস্থানত হয়তো কিন্তু তেওঁলোকে ভৱিষ্যতৰ কথা এটা থাকে আজি যদি কোনোবাই জিৰো মাৰে আপুনি ক'ব নোৱাৰে যে তেলেংগানাত কোনোবাদিনা ওৱেচি আপোনাৰ ক্ষমতালৈ আহিব ফলাফলে সেই কথা কেতিয়াও প্ৰমাণ নকৰে সেইকাৰণে হাৰিব পাৰে কিন্তু এই হাৰণটো যিটো এতিয়া যোৱাবাৰতো আপোনাৰ কংগ্ৰেছ বিজেপি তাত হাৰিছিল কিন্তু বিজেপিয়ে চৰকাৰ গঠন কৰিছিল তাৰ বাটটো খোল খাইছিল এইকাৰণে কাৰণ বিজেপিয়ে সামান্য ভোটত হাৰিছিল সামান্য আসনত সেইকাৰণে মই কৈছোঁ যে হাৰাটো হাৰায় এইটো ডিস্ক্ৰেডিট ডিস্ক্ৰেডিট হয়েই বাকী দুখনত যে হাৰাৰ কথা কৈছে হিন্দী বলয়ৰ দুখন গুৰুত্বপূৰ্ণ ৰাজ্য সেইটোৰ বিজেপি আৰু এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ কংগ্ৰেছে মেজিক নাম্বাৰ স্পৰ্শ কৰিলে তেলেংগানাত কংগ্ৰেছে তেলেংগানাত 119 আসনৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল তেলেংগানাৰ পৰিসংখ্যা মই স্ক্ৰীণত দেখুৱাম তেলেংগানাত 62 আসনত কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে প্ৰথম ৰাউণ্ডত এই মুহূৰ্তত 62 আসনৰ অগ্ৰগতি 119ৰ ভিতৰত 61 তাত 60 মেজিক নাম্বাৰ গতিকে ইয়াত এই ৰাজ্যখনত এটা কথা স্পষ্ট হৈ পৰিল যে কংগ্ৰেছ যথেষ্ট শক্তিশালী স্থিতিত আছে বি আৰ এছ দ্বিতীয় স্থানত আছে বি আৰ এছ পূৰ্বে তেওঁলোকৰ নাম আছিল টি আৰ এছ তেলেংগানা ৰাষ্ট্ৰ সমিতি তেওঁলোক বিজেপি এই মুহূৰ্তলৈকে তাত 5 আসনত অগ্ৰগতি লাভ কৰিছে আৰু আছাউদ্দিন ওৱেইছিৰ দল 5 আসনত অগ্ৰগতি লাভ কৰিছে অন্যান্য এখনত আছে 62 আসন গতিকে কংগ্ৰেছে মেজিক নাম্বাৰ স্পৰ্শ কৰিছে এই পৰ্যন্ত যিকেইটা তথ্য আহিছে মই পুনৰ এবাৰ ৰিকেপ কৰিছোঁ দৰ্শকৰ বাবে ৰাজস্থান মেজিক নাম্বাৰ স্পৰ্শ কৰিছে বিজেপিয়ে 104 তাত 100 আসন লাগে 4 আসন বেছি হৈ আছে এই মুহূৰ্তত আৰু মধ্যপ্ৰদেশত বিজেপিয়ে মেজিক নাম্বাৰ স্পৰ্শ কৰিছে আৰু অগ্ৰগতি যথেষ্ট ভাল তাত 121 আসনত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে য'ত তাত 116 আসন তাত মেজিক নাম্বাৰ গতিকে মধ্যপ্ৰদেশত দেখিবলৈ পোৱা গ'ল যে যথেষ্ট অগ্ৰগতি শক্তিশালী অগ্ৰগতি লাভ কৰিছে তেলেংগানাত 119 আসনৰ নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু তেলেংগানাত 62 আসন অৰ্থাৎ মেজিক নাম্বাৰ স্পৰ্শ কৰি যি 2 আসন বেছি লাভ কৰিছে কংগ্ৰেছে আৰু 36 কংগ্ৰেছৰ হাতত থাকি যাব 36 চৰকাৰ সলনি নহয় 36 কংগ্ৰেছৰ হাতত থাকি যাব সেই সম্ভাৱনা উজ্জ্বল কাৰণ কিছু কমিছে এই মুহূৰ্তত 90ৰ পৰা 86 আসনৰ হিচাপ আহিছে 46 আসনত অগ্ৰগতি লাভ কৰিছিল 46 মেজিক নাম্বাৰতকৈ 1 কমিছে এই মুহূৰ্তত স্পষ্ট হৈ থকা নাই প্ৰথম ৰাউণ্ডৰ পৰা কেৱলমাত্ৰ 44 আসন অৰ্থাৎ আমি কেইমিনিটমানৰ ভিতৰতে 2 আসন কমিছে বিজেপি 41 পাৰ্থক্য কিন্তু কমি আহিছে 41 আৰু 44 গতিকে 3 আসনৰ কিন্তু দৰ্শকসকলৰ বাবে মই এইটো কথাও কৈ থওঁ যে আমি বিভিন্ন সময়ত নিৰ্বাচনী ফলাফল ঘোষণা কৰোঁতে আমি অতি শেহতীয়া আজিৰ পৰা 5 বছৰ আগৰ আমি বিহাৰৰ 7 বছৰ আগৰ বিহাৰৰ নিৰ্বাচনৰ উদাহৰণ দিব পাৰোঁ যেতিয়া আমি ঠিক এনেকুৱা সময়লৈ 9 বজা 10 বজা 11 বজালৈ আমি কৈ আছিলোঁ তেতিয়ালৈকে চৰকাৰ নীতিশ কুমাৰ অহাৰ কোনো সম্ভাৱনা নাছিলে কিন্তু অলপ সময়ৰ পিছত আমি দেখিলোঁ যে নীতিশ কুমাৰ তেতিয়া লালু প্ৰসাদ আৰ জে ডি তেওঁলোক শক্তিশালী স্থিতিত আহিল গতিকে এই মুহূৰ্তত কেৱলমাত্ৰ 1 ৰাজ্যত 36 মেজিক নাম্বাৰত নাই তাত কাৰো মেজিক নাম্বাৰ স্পৰ্শ কৰি থকা নাই কিন্তু কংগ্ৰেছ মেজিক নাম্বাৰৰ ওচৰত আছে আৰু কংগ্ৰেছৰ পিছে পিছে বিজেপি আছে পাৰ্থক্য একেবাৰে কম মাত্ৰ 3 আসনৰ পাৰ্থক্য 36 এই পৰিসংখ্যা গুৰুত্বপূৰ্ণ কথা হ'ব 36 মহাদেৱ এপৰ কথা চৰ্চালৈ আহিছিল বিজেপিয়ে খুব শক্তিশালীভাৱে পাৰ্থই ইতিমধ্যে জনাইছে যে মহাদেৱ এপ এই কেলেংকাৰী মহাদেৱ এক ধৰণৰ
অনলাইন লটারী স্কেম আছিল, অনলাইন এটা অ্যাপ যত জুয়া খেলিব পারে অনলাইন, আর তাত বলিউড সেলিব্রিটি জড়িত হয়ে পড়েছিল, বিভিন্ন বলিউড সেলিব্রিটিক সামন করেছিল, সমন দিছিল, জেরা চলাইছিল, আর নির্বাচনী সভাসমূহত মুখ্যমন্ত্রীর বিরুদ্ধে বিজেপি অভিযোগ আনিছিল যে ইয়ার পৰা 550 কোটি টাকা 500 কোটি টাকাতকৈ বেশি টাকা কংগ্রেসের নেতা সকলে লাভ লৈছে বা মুনাফা লৈছে, আর নির্বাচন টকার বানপানী করেছে এই টকার, কিন্তু এই অভিযোগে কি সফল আহিল, সরকার কোনে গঠন করলে তার উপর বহু কথা নির্ভর করে, কালি নহয় বলে কলে সাক্ষীজনে, সাক্ষীজনে নহয় বলে কে না, মানে কিন্তু নির্বাচনী পিচ করেছে, নির্বাচনত বহু কথা কয় পিছলে হয়তো সলনি হয় দৃশ্যপট, হাইড্রোজেন করে নয় সেইটোৱেই কথা আপনার যে আর এই কেউখন রাজ্যতে আপনি মন গলিয়ে দেখব যে দক্ষিণ ভারতের বা উত্তর ভারতের অন্যান্য রাজ্য সমূহের ইয়ার চরিত্র নিমিলে, একমাত্র মধ্যপ্রদেশত বাদ দি, মধ্যপ্রদেশত এই কারণে আপনার যেহেতু মানে কলোয়ে যে সেইখানক বহুতে মধ্যপ্রদেশক আপনার সেকেন্ড হেৰি বুলি কয়, নাগপুর বুলি কয়, তার মানে বিজেপি তাত যথেষ্ট শক্তিশালী, আসলে দিগ্বিজয় সিংয়ের সরকারের পতনের পরবর্তী কালসতেই মধ্যপ্রদেশত কংগ্রেসের স্থিতি আপনার বেয়া বলে কব পারি, দিগ্বিজয় একেলগে দুবার শাসন করেছে, দহ বছরীয় টার্ম একটা কমপ্লিট করেছে, তারপিছরপা মধ্যপ্রদেশত আপনার বিজেপির খাতি হিসাবে মধ্যপ্রদেশ ভয়ানক ধরনে আপনার চিনাকি, তারপিছতো মধ্যপ্রদেশত এবার জোকারণি এটা আরম্ভ হয়েছিল, জিকিব হয়তো বিজেপিয়েই, কিন্তু বিজেপিয়ে জিকার পিছতো কিন্তু একেবারে জোকারণিহীন, কারণ এই আসনবিলাকত আপনি মন করব 124 আর 94, 94খন আসনতো যদি আপনার একটা দলের অস্তিত্ব থাকে, তার কাষর 124খনের যে অস্তিত্ব তার সামান্য জোকারণি এটা উঠে, তাহলে আপনার গুয়াহাটির একটা লিড লই আছে, কিন্তু জালুকবাড়িত আপনার হারু হারু হয়ে আছে, এটা স্বাভাবিকতে আপনার সেই প্রতিদ্বন্দ্বিতাটুক কিছু পরিমাণে আপনার তীব্র বলে কোয়ার স্থল থাকে, এটাও দেখব আপনি 124 আর 94, 104 আর 86 এই প্রতিদ্বন্দ্বিতা কিন্তু কিছু হলেও আপনার পূর্বর নির্বাচন সমূহের তুলনায়, মানে যদি বিজেপি সরকার গঠন করেও ইয়াত বিরোধী ধূলিচ্ছাদ হয়ে যাওয়া নাই, বিরোধী নিজের মজবুত রাখিছে, মজবুত খোপনি রাখিছে, আর সরকারখনক যিকোনো মুহূর্তত প্রত্যাহ্বান জনাই থাকিবলে সক্ষম হবো, সরকার ভাঙার কথা মই কোৱা নাই, না কিন্তু প্রত্যাহ্বান থাকিব, যদি 104 জনের কোনোবাই সরকার করে 94 জনীয় বিরোধী থাকে নিশ্চিতভাবে তেওঁলোকে হওয়া নহীন হওয়া নাই, তেনেকে আপনার হেৰি বিআরএসও নহয়, তারও বিআরএসও আপনার অস্তিত্ব আছে, কারণ তেওঁলোকে 10 বছর শাসন করেছে, তারপর বিআরএসে যদি সিট পাইছে 36 এওঁলোকে 62, কেসিআরের বিরুদ্ধে কেবাটাও অভিযোগ আছে, তার ভিতর আছে তেওঁ পুত্র পরিবার পত্নী কন্যা সকলকে রাজনীতি আনি পরিবার বা তেলেঙ্গানার জনতায় বিশেষ একটা সময় চন্দ্রবাবু নাইডু যেটা পুরোনা অন্ধ্রত থাকুতে তাত যে সাইবারবাদ হিসাবে সাইবার সিটি হিসাবে উন্নয়ন করলে বা চারিওফালে বিকাশ করলে, সেই বিকাশটা কিছু স্তিমিত হয়েছে বলে একটা বা যে আজি যদিও হায়দ্রাবাদ হয়তো এক গুরুত্বপূর্ণ আইটি হাব, কিন্তু বেঙ্গালোর বাঙ্গালুরু পিছত একটা শক্তিশালী আত্মপ্রকাশ ঘটিল, তার মানুষে ভাবে যে 5 বছরমানের ভিতর আপনি সাব, 5 বছরের ভিতর যদি তাতে নতুন কংগ্রেস সরকারও হয়, সেই সরকারে যদি বিশেষ রূপান্তর আনব নয়, কেসিআরর কিন্তু এটিও আপনার সেই গ্লামারটা আছে যে কর্ণাটকক বিট করাতো সাধারণ মানুষের এক প্রকার জিতর হের দরে হয়েছে, চ্যালেঞ্জর দরে যে কর্ণাটকক আমি বিট করি আপনার পানি লোক কর্ণাটকের সংঘাত আছে, গতি এইটার ক্ষেত্রে আপনার ইয়ার কেসিআরের যথেষ্ট হেৰি আছিল, আপনার ভূমিকা এটা আছিল, এটা কেসিআর অবিহনে এই নতুন মুখ্যমন্ত্রী আর প্রতিশ্রুতিব লাহে লাহে বাড়ি গিয়ে আছে বিজেপির প্রতি, এইবার তাতেই মার খাব অহা দিনবিলাকত আমার রাজনীতিয়ে, কারণ প্রতিশ্রুতি তো কংগ্রেসেই, প্রতিশ্রুতি তো বিজেপিয়ে, যার মুখত যি আহে তাকে কৈছে আপনার 12,000 দিম, 15,000 দিম, যেনিবেলে ইচ্ছা করলে ঘরত বহি টাকা গড়াব পারে, তেনেকে আমার সম্মানীয় মুখ্যমন্ত্রী ডাঙরিয়াও যোগ গৈছে যে মই অহা 1 তারিখে আপনার আর 15,000 কোটি, তিনটা মূল ট্রেন্ড এবার নির্বাচনী ক্যাম্পেইনত দেখবলে পাওয়া গেল, এটা হল যে সংযুক্ত হয়েছে আমার সঙ্গে অখিল গগৈ সংযুক্ত হয়েছে, অখিল গগৈ ওসরলে এবার যাম, রাজ্যের দলের সভাপতি অখিল গগৈ ডাঙরে স্বাগতম জানাইছো, আপনি ফলাফল ধারা ইতিমধ্যে দেখিলে পালে, আপনার প্রাথমিক প্রতিক্রিয়া জানিব বিচারিছো এই নির্বাচনের ফলাফলের উপর, চারি রাজ্য আজি, কাইলৈ মিজোরাম, চারি রাজ্যের ফলাফলে নির্ভর করব যে লোকসভা নির্বাচনের সেমিফাইনাল বলে ইতিমধ্যেই অভিহিত করেছে সকলে, গতি লোকসভা নির্বাচনের রূপরেখা এই নির্বাচনের ফলাফলের পর তা নির্ণীত হব বলে ধারণা করা হয়েছে, অখিল গগৈ ডাঙরিয়া না, প্রথম কথা যে এই সেমিফাইনেল যে কৰি থকা হৈছে,
এইটোতো আচলতে লোকসভাৰ মাত্ৰ 15% আসন মুঠতে গোটেই পাঁচখন ৰাজ্যক লগ লগালে আচলতে 83খন আসন হয় আৰু 83খন আসন হ'লে ভাৰতবৰ্ষৰ 15% আসন আৰু 15% আসনে একেবাৰে মানে সেমি ফাইনেলৰ নিচিনাকৈ এটা সিদ্ধান্ত দি দিব মানে এটা ডিসিসি সিদ্ধান্ত হ'ব এনেকুৱা নহয় বুলি মই ভাবোঁ প্ৰথম কথা দ্বিতীয় কথা এতিয়াৰ যিটো ফলাফল ওলাই আছে এই ফলাফলটো বোধহয় বেছিভাগ এতিয়া পোষ্টেল বেলটৰ ফলাফল আৰু তাৰ পাছত যদি এতিয়া কাউণ্টিং হৈছে খুব বেছি 5% বা 10%ৰ ফলাফল গতিকে এতিয়াই আমি ফাইনেল সিদ্ধান্ত তাত এই মুহূৰ্তত দি দিব পৰাটো সম্ভৱপৰ নহয় কিন্তু এটা বস্তু কনফাৰ্ম হৈ গৈছে যে এবাৰ ইলেকশ্যনটোৱে কনফাৰ্ম কৰি দিলে যে এইবাৰ দক্ষিণ ভাৰতত আৰু বিজেপি নাই দক্ষিণ ভাৰতে আৰু বিজেপিক সহ্য নকৰে দক্ষিণ ভাৰতে আৰু বিজেপিক উলিয়াই পঠিয়ালে এই বস্তুটো চাগে এইবাৰ ইলেকশ্যনত একেবাৰে মানে ট্ৰেণ্ড হিচাপত এইটো দেখা গ'ল দক্ষিণ ভাৰতত বিজেপি শূন্য বুলি ক'ব লাগিব শূন্য মানে এইটো আক্ষৰিক অৰ্থত নহয় আৰু শূন্য বুলি ক'ব লাগিব এইটো এটা কথা দুই নম্বৰ কথাটো হ'ল যে আমাৰ মিজোৰাম কাইলৈ আপোনালোকে দেখিবলৈ পাব কাইলৈ ৰিজাল্ট দিব তাতে কিন্তু মিজোৰামত মই নিজে গৈছিলোঁ ইলেকশ্যন কেম্পেইনত মিজোৰামত মই দেখিছিলোঁ যে বিজেপি তাত নায়েই বিজেপি একেবাৰে নাই আৰু হয়তো বিজেপিয়ে এখন আসনো নাপালে তাত বৰ বেছি সন্দেহ কৰিবলগীয়া একো নাই মানে এখনো আসন নাপাব পাৰে গতিকে খ্ৰীষ্টান ষ্টেটবিলাকতো মানে বা আমাৰ পেৰিফেৰী ষ্টেটতো যে বিজেপিৰ অৱস্থাটো বেয়া সেই কথাটো এই নিৰ্বাচনটোৱে বোধহয় এইবাৰ প্ৰতীয়মান কৰিব কিন্তু এতিয়া আহিলে চেণ্ট্ৰেল আৰু আমাৰ নৰ্থ ইণ্ডিয়াৰ কথাটো চেণ্ট্ৰেল আৰু নৰ্থ ইণ্ডিয়াৰ কথাটো যদি চাওঁ ছত্তীশগড় আপোনাৰ ৰাজস্থান আৰু মধ্যপ্ৰদেশ এই তিনিখন ৰাজ্যৰ কথাটো যদি চাওঁ তেতিয়াহ'লে এইবাৰ ইলেকশ্যনটোত বোধহয় এতিয়ালৈকে যিটো ট্ৰেণ্ড দেখা গৈছে টিভিত তাততো ছত্তীশগড় আৰু তেলেংগানা এই দুটাত কংগ্ৰেছ জিকিব এইটো মোটামুটি ধৰণে কনফাৰ্ম হৈছে মিজোৰামত আঞ্চলিক দল জিকিব সেইটো মোটামুটি সকলোৱে জানে এতিয়া মধ্যপ্ৰদেশ আৰু ৰাজস্থানৰ কথাটো আহিলে ৰাজস্থানৰ কথাটো হ'ল যে ৰাজস্থানত দুটা বস্তু সাংঘাতিক ধৰণৰ এটা হ'ল এণ্টি ইনকামবেঞ্চি তাত সাধাৰণতে এবাৰ কংগ্ৰেছৰ চৰকাৰ এবাৰ বিজেপি চৰকাৰ হয় আৰু সাংঘাতিক ধৰণে এইবাৰ অশোক গেহলটৰ চৰকাৰখনৰ বিৰুদ্ধে এটা এণ্টি ইনকামবেঞ্চি আছে আৰু লগতে তেওঁলোকৰ নিজৰ দলৰ ভিতৰত সাংঘাতিক ধৰণৰ সংঘাত আছে সাংঘাতিক ধৰণৰ সংঘাত আছে বিসম্বাদ আছে তাতকৈ ডাঙৰ কথা আমাৰ যিসকলে এক মুহূৰ্তৰ বাবে এটা খবৰৰ বাবে মাত্ৰ এটা বাক্যৰ বাবে মই আপোনাক ৰখাইছোঁ ছত্তীশগড়ত এই মুহূৰ্তত প্ৰথম ৰাউণ্ডত দৃশ্যপট সলনি হৈছে ছত্তীশগড়ত অৰ্ধেক যি অংশ আছে অৰ্ধেক মাৰ্ক আছে সেয়া স্পৰ্শ কৰিছে বিজেপিয়ে 45 কংগ্ৰেছ পিছ পৰিছে 90খন আসন মেজিক নাম্বাৰৰ পৰা এখন আসন তলত আছে বিজেপি 45খন আসনত অগ্ৰগতি লাভ কৰিছে এই পৰ্যন্ত যদিও এয়া প্ৰাথমিক ট্ৰেণ্ড কাৰণ এইটো এটা প্ৰথম মূলতঃ প্ৰথম ৰাউণ্ড আৰু পোষ্টেল বেলটৰ ফলাফল কংগ্ৰেছ 41খন আসনত কংগ্ৰেছ খন্তেকমৰ পূৰ্বে 46খন আসনৰ পৰ্যন্ত অগ্ৰগতিত আছিল কিন্তু এতিয়া বিজেপি 45খন মেজিক নাম্বাৰলৈ আৰু এখন আসনৰ প্ৰতীক্ষা আৰু অন্যান্য এখন আসনত অগ্ৰগতি লাভ কৰি আছে দৃশ্যপট ছত্তীশগড় সলনি হৈছে আমি ভূপেশ বাঘেলৰ বিষয়ে কথা বতৰা পাতি আছিলোঁ অখিল গগৈ ডাঙৰীয়া পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ হয় আপুনি যিটো কৈছে যে এতিয়া আচলতে যিটো নিৰ্বাচনী ফলাফল এইটো বেচিকেলি পোষ্টেল বেলট আৰু সেইবিলাক ৰাজ্যত পোষ্টেল বেলট মানে হ'ল আৰ্মিৰ বেচিকেলি আৰ্মিৰ যিটো ৰিজাল্ট মানে আৰ্মিত যিসকলে মিলিটেৰীত যিসকলে কাম কৰে তেওঁলোকে বেছিকৈ আচলতে তাতে পোষ্টেল বেলট কৰে আৰু আৰ্মিৰ ট্ৰেণ্ডটোতো আপোনালোকে সকলোৱে জানে আৰ্মিৰ ট্ৰেণ্ডটো বেছিকেলি বিজেপিৰ পক্ষত থাকে এইটো আৰু আমি সকলোৱে জানো এই কথাটো আমি দেখি আহিছোঁ এতিয়া মই কৈ থকা কথাটো আছিলে যে ৰাজস্থান ৰাজস্থানটো তিনিটা কাৰণত ৰাজস্থানত আমাৰ কাৰণে বিৰোধী পক্ষৰ কাৰণে মানে ভাৰতৰ বিৰোধী পক্ষৰ কাৰণে তাত কিন্তু শাসক দলি আছিলে আমাৰ বেয়া মই আগতে আকৌ কৈ দিছোঁ এবাৰ ৰিপিট কৰি দিছোঁ প্ৰথম কথাটো আছিলে যে তাতে সাংঘাতিক ধৰণৰ এণ্টি ইনকামবেঞ্চি কাৰণ তাত সদায় চৰকাৰ বদলি হয় এবাৰ বিজেপি এবাৰ কংগ্ৰেছ হয় এক নম্বৰ দুই নম্বৰ বস্তুটো হ'ল যে তাতে বিসম্বাদ আছিলে সাংঘাতিক ধৰণৰ বিসম্বাদ আছিলে তিনি নম্বৰ কিন্তু আটাইতকৈ ক্ৰিটিকেল কথাটো আছিলে আমাৰ যিসকল মানুহ কংগ্ৰেছৰ লগত লাগি আছিলে আমাৰ নিৰপেক্ষ মানুহ যিসকলে গোটেই এটা টীম হিচাপে কাম কৰি আছিলে তেওঁলোকে মোক বাৰম্বাৰ কৈ আছিলে মই তেওঁলোকৰ লগত বহুতবাৰ কথা পাতিছিলোঁ তেওঁলোকে বাৰম্বাৰ কৈ আছিলে যে কংগ্ৰেছে সাংঘাতিক ধৰণৰ ভুল এটা কৰিছে সেইটো হ'ল যে কংগ্ৰেছে ৰাজস্থানত কোনো দলৰ লগত বুজাবুজি কৰিব খোজা নাই কোনো দলক এখনো আসন এৰি দিব খোজা নাই আৰু কংগ্ৰেছৰ এই আকুৰ গোজালিটোৰ কাৰণে মোক কৈ আছিলে যে এইটোৰ কাৰণে আমি ৰাজস্থানত ক্ষতিগ্ৰস্ত হ'ম গতিকে মই যিমান দূৰ জানো ভাৰতৰ সৰ্বভাৰতীয় যিসকল আমাৰ লিডাৰ তেওঁলোকৰ লগত মোৰ যিবিলাক কথা বাৰ্তা হৈ আছে সেই কথা বাৰ্তাবিলাকৰ পৰা মই এই তিনিটা কাৰণত ৰাজস্থানত আমাৰ ৰিজাল্ট কিছু পৰিমাণে বেয়া তুলনামূলকভাৱে বেয়া হ'ব বুলি মোৰ ধাৰণা কৈ আছিলে
কিন্তু মই লগতে এটা কথা কৈ দিওঁ, আপুনি কৈ আছে যে এইটো ছেমি ফাইনেল হ'ব নেকি, মই এইটো ছেমি ফাইনেল নহয় বুলি এইকাৰণে ক'ব খোজোঁ, ৰাজস্থানত আপোনালোকে এটা কথা জানিব যে ৰাজস্থানত যদিও এইবাৰ বিজেপি চৰকাৰ আহে, যোৱাবাৰ কংগ্ৰেছ চৰকাৰ আহিছিলে ৰাজ্য কি কয় বিধানসভাত, কিন্তু তেতিয়া 100% আসন বিজেপিয়ে পাইছিলে লোকসভাত। তো এতিয়া মই আপোনালোকক এটা কথা কওঁ, বহুতে কৈ আছে মুজি মেজি কিবা কিবি, এবাৰ আপোনালোকে দেখিবলৈ পাব ৰাজস্থানত বেছিকেলি বিজনেছ ক্লাছ আছে আৰু মিডল ক্লাছ আছে আৰু ইণ্ডাষ্ট্ৰিয়েলিষ্ট আছে, আটাইতকৈ বেছিকৈ মিডল ক্লাছটোৱে আটাইতকৈ বেছি, আমাৰ ইয়াৰ নিচিনাকৈ মানে তাতকৈ আমাৰ ইয়াতকৈ বহুত বেছি মিডল ক্লাছ আছে তাতে, আৰু তাতে বিজনেছ ক্লাছটো সাংঘাতিক ধৰণে শক্তিশালী। আচলতে বিজেপি চৰকাৰৰ দিনত বিজনেছ ক্লাছটোৱে ব্যৱসায়ীসকলে যিধৰণে মাধমাৰ খাইছে আৰু মিডল ক্লাছটোৰ প্ৰতি বিজেপি চৰকাৰৰ যদিও এটা জিংগইজিম এটা দেখুৱাই আছে, মানে ৰাষ্ট্ৰীয়তাবাদৰ নামত এটা ছুপাৰ নেচনেলিজিম এটা দেখুৱাই থাকিব খুজিছে আৰু হিন্দুত্ববাদ, এই দুটাৰ জৰিয়তে তেওঁলোকে সদায় কামটো কৰি থাকিব খোজে আৰু সেইটো কৰিব নোৱাৰা কামটো তেওঁলোকে আন এটাৰ জৰিয়তে কৰে, সেইটো হ'ল হিতাধিকাৰী। এই তিনিটাই তেওঁলোকৰ মূল বস্তু নহয় জানো? এই তিনিটাই কিন্তু এইবাৰ ৰাজস্থানত এণ্টি ইনকামবেন্সিৰ কাৰণে এইবাৰ কংগ্ৰেছ চৰকাৰখন হাৰিব পাৰে, কিন্তু লোকসভাত মই কনফাৰ্ম যে লোকসভাত বিজেপিয়ে আগৰ নিচিনা ভাল ফলাফল ৰাজস্থানত দেখুৱাব নোৱাৰে, এইটো একেবাৰে মই 100% আপুনি লোকসভা নিৰ্বাচনৰ ফলাফলৰ কথা কৈছে, দেশৰ ফলাফলটোৰ ক্ষেত্ৰত হয় অখিল গৈ ডাঙৰীয়া, এক মুহূৰ্তৰ কাৰণে মই আপোনাক ৰখাইছোঁ, মই কেৱল মাত্ৰ পৰিসংখ্যাকেইটা কৈ দিব বিচাৰিছোঁ যে এই ৰাজ্যকেইখনৰ নিৰ্বাচনলৈ লোকসভা নিৰ্বাচনৰ কাৰণে শক্তি কিমান। মধ্যপ্ৰদেশৰ পৰা 29খন এখন লোকসভাৰ বাবে আছে, মধ্যপ্ৰদেশৰ পৰা 29খন লোকসভাৰ কাৰণে আসন আছে আৰু ৰাজস্থানৰ 25খন আসন আছে, এই দুখন ৰাজ্য আচলতে বেছিকৈ আসন আছে, তেলেংগানা 17খন আছে, ছত্তীশগড় 11খন আসন আছে আৰু মিজোৰাম আমাৰ এখন আসন আছে, গতিকে মুঠতে 83খন, তাৰে আজি 4খনত 82খন আসন আছে, মধ্যপ্ৰদেশত 29খন, ৰাজস্থানত 25খন, তেলেংগানাত 17খন, ছত্তীশগড়ত 11খন আৰু কাইলৈ ফলাফল ঘোষণা হ'বলগীয়া মিজোৰামত 1খন আসন আছে। আৰু এই পৰিসংখ্যা ৰাজস্থানৰ বিষয়টো অখিল গগৈ ডাঙৰীয়া এটা ঠিক সঠিক কথাই কৈছে যে যেনেদৰে আজি মধ্যপ্ৰদেশত যদি প্ৰাথমিক ধাৰাত 138-188 পাৰ্থক্য বহুত বেছি, মানে ইয়াত কিছু হয়তো বিজেপি শক্তিশালী বুলি ক'ব পাৰি, ৰাজস্থান কিন্তু 103-84 যিটো সলনি হ'বলৈ বেছি সময় নালাগিবও পাৰে, সেইটো এটা গুৰুত্বপূৰ্ণ কথা। অখিল গগৈ ডাঙৰীয়া আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিছোঁ, মই মধ্যপ্ৰদেশৰ কথাটো ক'ব খুজিছোঁ। মধ্যপ্ৰদেশলৈ মই মাজে মাজে গৈ থাকোঁ, তাত আমাৰ নৰ্মদা বচাও আন্দোলনটো আছে, গতিকে মই মাজে মাজে মধ্যপ্ৰদেশলৈ গৈ থাকোঁ, আমাৰ বহুত সতীৰ্থ মধ্যপ্ৰদেশত কাম কৰে, আমি অল ইণ্ডিয়া লেভেলত যিটো NAPM কৰিছোঁ তাৰ বহু সতীৰ্থ মধ্যপ্ৰদেশত কাম কৰে, আৰু লগতে মই যিসকল আমাৰ কংগ্ৰেছ দলৰ লগত লাগি আছে ইলেকশ্যনত অল ইণ্ডিয়া টীমটো, সেই তেওঁলোকৰ লগতো মই বাৰম্বাৰ কথা পাতিছিলোঁ, তেতিয়া মধ্যপ্ৰদেশত কেনেকুৱা হ'ব এই গোটেই বস্তুটোৰ এটা ট্ৰেণ্ড এটা মই বুজিবলৈ চেষ্টা কৰিছিলোঁ। মধ্যপ্ৰদেশৰ প্ৰথম কথাটো হ'ল যে মধ্যপ্ৰদেশ যদি আপোনালোকে গৈছে, যদি কোনোবাই থাকিছে, তাত RSSৰ আৰু হিন্দুত্ববাদৰ সাংঘাতিক ধৰণৰ এটা প্ৰভাৱ আছে, সেইটো মানে আপুনি কল্পনা কৰিব নোৱাৰিব। ভূপালতে যদি যায় আপুনি বা ইন্দোৰতে যায়, তাৰমানে চিটিত বিজেপি RSSৰ যিটো প্ৰভাৱ, RSSৰ যিটো প্ৰভাৱ নহয় এইটো আপুনি তাত কথা ক'বলৈকে ভয় তাৰমানে, তাত এইটো তাত সাংঘাতিক ধৰণৰ এটা হিন্দুত্ববাদী পোলাৰাইজেশ্যন এটা অনবৰতে অল টাইম চলি থাকে তাতে, গতিকে সেইটো এটা এইবাৰ সাংঘাতিক, এইবাৰ কৈছে যে ক্লাইমেক্সত উঠিছে বুলি কৈছে চবে, কৈছে যে ইতিহাসৰ আটাইতকৈ বেছি মানে ধৰ্মীয় পোলাৰাইজেশ্যন এইবাৰ মধ্যপ্ৰদেশত হৈছে বুলি কৈছে, 1 নম্বৰ। 2 নম্বৰ, যিটো মানে এণ্টি ইনকামবেঞ্চি এইবাৰ বিজেপি চৰকাৰখনৰ বিৰুদ্ধে আহিছিলে, এণ্টি ইনকামবেঞ্চিটো ৰুট কৰাৰ ক্ষেত্ৰত মেইনলি কাম কৰি দিলে আমাৰ অসমৰ নিচিনা অৰুণোদয় স্কিম এটা লগাই দিলে তাতে তাৰমানে আপোনালোকে সকলোৱে জানে যে প্ৰত্যেকগৰাকী মহিলাৰ একাউণ্টত ইলেকশ্যনৰ আগে আগে প্ৰত্যেকগৰাকী মহিলাৰ একাউণ্টত দুবাৰমান একেৰাহে 1250 ভৰাই দিলে, আৰু যিটো অৰুণোদয় স্কিমৰ অসমত যেনেকৈ প্ৰভাৱ আছে ঠিক তেনেকৈ মধ্যপ্ৰদেশত এই নতুন যিটো স্কিম, এই স্কিমটোৱে এনেকুৱা ধৰণৰ মেজিকেল এটা ইনফ্লুৱেঞ্চ কৰিছে বুলি মোক তাত মধ্যপ্ৰদেশৰ মানুহে কৈ আছে, বাৰম্বাৰ মোক কৈ আছে যে এইটো এটা বৰ সাংঘাতিক কাম কৰিলে, আগতে মহিলা একদম বিজেপিৰ মিটিঙলৈ যোৱাটো বন্ধ হৈ গৈছিলে, কিন্তু এতিয়া এনেকুৱা ধৰণে হিতাধিকাৰী কৰি দিলে যে মহিলাসকল এতিয়া বিজেপিৰ মিটিঙলৈ যায়, তো এনেকুৱা পৰিস্থিতি এটা হ'ল। গতিকে মই ভাবোঁ যে এই দুটা মূল ট্ৰেণ্ড, এটা হ'ল হিন্দুত্ববাদ আৰু 2 নম্বৰ হ'ল হেৰি, আৰু আটাইতকৈ ডাঙৰ বস্তুটো হ'ল যে যি ধৰণৰ টকাৰ খৰচ কৰিছে বুলি কৈছে মধ্যপ্ৰদেশত, তাত যি ধৰণৰ টকাৰ খেল হৈছে বুলি কৈছে, যে সেইটো কৈছে অভূতপূৰ্ব, মানে কল্পনা কৰিব নোৱাৰা ধৰণৰ টকা খৰচ কৰিছে বিজেপিয়ে, মানে মোক যিটো কৈ আছে হা। তো সেই কথাবিলাকৰ পৰা এটা কথা দেখা গৈছে, যদি এতিয়া অলপ ট্ৰেণ্ড এটা দেখা গৈছে, কিন্তু মই আকৌ কওঁ যে এই ট্ৰেণ্ডটো কিন্তু বেছিকেলি ভাৰতীয় আৰ্মিৰ ট্ৰেণ্ড,
এতিয়া 10% মান ভোটো এতিয়ালৈকে আচলতে আমাৰ কাউণ্টিং হোৱা নাই আচল ভোট এতিয়ালৈকে যিটো হৈ আছে আৰ্মিৰ ভোটবিলাকে কাউণ্টিং হৈ আছে বেছিকেলি আপোনাৰ পোষ্টেল বেলটবিলাক পোষ্টেল বেলট গণনা হৈছে এই মুহূৰ্তত পুৰা ট্ৰেণ্ডৰ কথা ধৰিব নোৱাৰি হয় এই মুহূৰ্তত ফাইনেল কিবা এটা কথা কৈ দিয়াটো সম্ভৱপৰ নহয় কিন্তু মধ্যপ্ৰদেশত যদি কংগ্ৰেছ হাৰে তাৰ কাৰণে কংগ্ৰেছৰ আকুৰ গুজালি জগৰীয়া হ'ব তাৰ কাৰণটো কি জানেনে বারম্বাৰ কৈ থকা হৈছিল যে মধ্যপ্ৰদেশত আমি আপোনাৰ এছ পিৰ লগত সমাজবাদী পাৰ্টিৰ লগত আৰু মধ্যপ্ৰদেশত আমি আম আদমি পাৰ্টিৰ লগত আচলতে বুজাবুজি কৰি লোৱাৰ প্ৰয়োজন আছিলে এই কথাটো বারম্বাৰ চলি আছিলে আমাৰ মাজত আমি কথা পাতি আছিলোঁ যে আমি সকলোৱে লগ লাগি এইটো একেলগে কৰি লোৱা দৰকাৰ কিন্তু দুৰ্ভাগ্যজনকভাৱে ৰাজস্থান আৰু মধ্যপ্ৰদেশ দুইখনতে কিন্তু কংগ্ৰেছে যিখিনি আমাৰ লগৰ যিখিনি বন্ধু পাৰ্টি সেই বন্ধু পাৰ্টিবিলাকৰ লগত একেবাৰে আসন ভাগ বতৰাৰ ক্ষেত্ৰত একেবাৰে শূন্য সহনশীলতা দেখুৱাইছে একেবাৰে তেওঁলোকে পজিটিভ নহয় যাৰ ফলস্বৰূপে বিশ্লেষকবিলাকে মোক বাৰম্বাৰ কৈ আছিলে যে ৰাজস্থানতো মোকতো তেতিয়া কৈছিলে যে ৰাজস্থানতো আমি হাৰিম বুলিয়েই কৈছিলে দেই মই যিমানটো জানো কিন্তু মধ্যপ্ৰদেশত আমি জিকিম বুলি কৈছিলে হয় কিন্তু মধ্যপ্ৰদেশত মানে এনেকুৱা যে যোৱাবাৰ 214 আমি আমাৰ অপজিচনে পাইছিলোঁ 114 আৰু 104 পাইছিলে বিজেপিয়ে তাৰপাছতো বিজেপি চৰকাৰ হ'ল কাৰণ তাত আৰ এছ এছৰ সাংঘাতিক ধৰণৰ প্ৰভাৱ গতিকে যেতিয়া ভিত্তিটো তাৰমানে বেছটো যেতিয়া এনেকুৱা ধৰণৰ প্ৰভাৱ থাকে তেতিয়াহ'লে ওপৰৰ বস্তুবিলাক বদলি দিবলৈ বেছি হেৰি থাকে তাৰমানে সম্ভাৱনা তাৰ ফলস্বৰূপে যোৱাবাৰ চৰকাৰ এনেকুৱা হৈছিলে এইবাৰো মই ভাবোঁ যে মধ্যপ্ৰদেশত সেই 114 এই যিটো ইকুৱেশ্যন এই দুটাৰ ইকুৱেশ্যনৰ মাজতে থাকিব এইবাৰ মধ্যপ্ৰদেশত মানে কোনেও বহুত বেছি চিটত জিকিব এনেকুৱা নহয় সাংঘাতিক ফলাফল নাপাব অখিল গৈনাগৰীয়া এই মুহূৰ্তত মেজিক নাম্বাৰ স্পৰ্শ কৰিছে 34 বিজেপিয়ে 47 আসন এই পৰ্যন্ত অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছ 41 আসনত অগ্ৰগতি লাভ কৰিছে মোৰ সৈতে জ্যেষ্ঠ সাংবাদিক ৰবিশংকৰ ৰবি ডাঙৰীয়া সংযুক্ত হৈছে স্বাগতম জনাইছোঁ দীৰ্ঘদিন ধৰি ৰাজনৈতিক এই পৰিক্ৰমাৰ সৈতে পৰিচিত মই আমাৰ অতিথি আছে হায়দৰ হোছেন ডাঙৰীয়া আছে জ্যেষ্ঠ সাংবাদিক কেইবা দশক ধৰি সাংবাদিকতা ৰাজনৈতিক বিশ্লেষক ৰূপে তেখেতে নিৰীক্ষণ কৰি আছে মই প্ৰথমতে ৰবিশংকৰ ৰবি ডাঙৰীয়া ওচৰলৈ আহিছোঁ চমুকৈ এই সমগ্ৰ নিৰ্বাচনী প্ৰেক্ষাপটত আপুনি কি ক'ব 3খনত বিজেপিয়ে মেজিক নাম্বাৰ স্পৰ্শ কৰি আছে আৰু 1খনত কংগ্ৰেছ শক্তিশালী স্থিতিত আছে আৰম্ভণিত ভাজপা ভাল ৰিজাল্ট কৰি আছে কিন্তু যেনেকৈ অখিল গগৈ ক'লে এতিয়া মানে ফাইনেল মতামত ধৰাটো উচিত নহয় কাৰণ এতিয়া জেনেৰেলি পোষ্টেল বেলেটে কাউণ্টিং হৈ আছে আৰু ই 1 ঘণ্টা আৰু লাগিব মানে যে ফাইনেল ট্ৰেণ্ড যেনেকুৱা কি হ'ব কাৰণ নেক টু নেক ফাইটটো দেখা গৈছে ঠিক আছে এতিয়ালৈ বিজেপিয়ে ভাল ৰিজাল্ট কৰি আছে কিন্তু এতিয়া আকৌ কাউণ্টিং যেনেকুৱা কাউণ্টিং নাম্বাৰটো বাঢ়িব তেনেকুৱা ৰিজাল্টটো আপুনি চাব কি অলপ যদি ইটো ট্ৰেণ্ড থাকে তেতিয়াতো বিজেপি চুইপ কৰিব যেনেকুৱা ৰিজাল্ট দেখাই আছে বেলেট বক্সৰ ৰিজাল্টটো এনেকুৱা যদি ট্ৰেণ্ডটো থাকে তেতিয়া বিজেপি চুইপ কৰি যাব তাৰমানে যে অশোক গেহলট কৈছিলে ৰাজস্থানৰ মানে আফটাৰ ইলেকশ্যন কি যদি ৰাজস্থানত ধৰ্ম নামত যদি ইলেকশ্যন হৈছে তেতিয়াতো বিজেপি জিকিব যদি ধৰ্ম চলা নাই তেতিয়া কংগ্ৰেছ আহিবই তেখেতৰ মেইন কথা এইটোৱেই আছিলে কি যদি ধৰ্ম চলিছে তেতিয়া ৰাজস্থানত আহিব মানুহে বহুত কথা কৈ আছে যেনেকুৱা লাডলি যোজনা মধ্যপ্ৰদেশত কি এইটো মহিলা বেনিফিচিয়াৰী লাভ হৈছে তেখেত অলপ টাৰ্ণ আউট হৈছে তেনেকুৱা শিৱৰাজ সিং বাৰে বাৰ এইটো কৈ আছে লাডলি যোজনাটো ইম্পেক্ট পৰিছে ইলেকশ্যনৰ ওপৰত তো এইটো চাব লাগিব মই ভাবোঁ 4-5 ৰাউণ্ড কাউণ্টিং হৈ যাওক তাৰপিছত মোটামুটি ৰিজাল্ট ওলাই যাব হয় 4-5 ৰাউণ্ড